নমস্কার মই ডেজি পুনৰ আপোনালোকৰ আগলৈ আন এটি ভিডিঅ' লৈ আহিছোঁ আজি আপোনালোকৰ আগত মই দেখুৱাব লৈছোঁ বইল মাছৰ এটা ধুনীয়া ৰেচিপি ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল লাগে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি নিবলৈ নাপাহৰিব তেন্তে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ইয়াত মই লৈছোঁ স্কোৱাছ আদা নহৰু কেঁচা জলকীয়া মানধনিয়া বিন আৰু ঔটেঙা আৰু লগতে অলপ সান্দহ গুড়ি আৰু লৈছোঁ কেইটামান জালুক এতিয়া গেছৰ ফ্লেমটো অন কৰি ল'ম মাছকেইপিছো মই ধুনীয়াকৈ ধুই মেলি চাফা কৰি ল'লোঁ আনফালে টাৱা এখন পাতি মই তাত জালুককেইটা অলপ সেকি ল'ম পানীখিনি অলপকৈ গৰম হৈছে এতিয়া মই তাত কাটি থোৱা চব্জিখিনি দি দিম এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দি দিম চব্জিখিনি প্ৰায় 40% সিজাৰ পাছত আমি ইয়াত ঔটেঙা কেইপিচো দি দিম তাৰ মাজতে মই আদা নহৰু আৰু সেকি লোৱা জালুককেইটা এনেদৰে পিচি ল'লোঁ এতিয়া ঔটেঙা দিয়াৰ অলপ পানী দিম মই ইয়াত মাছকেইপিচো দি দিছোঁ মাছখিনি অলপ সিজাৰ পাছত মই এতিয়া ইয়াত আদা নহৰু আৰু জালুকৰ পেষ্টটো দি দিছোঁ আমাৰ প্ৰায় শাকখিনি সিজিছেগৈ মানধনিয়া পাত কেইখিলামান ছটিয়াই দিছোঁ ওপৰত এনেদৰে এতিয়া আমি সান্দহ গুড়িখিনি অলপ পানী দি এনেদৰে গুলি ল'ম নমোৱাৰ প্ৰায় 1 মিনিটমান সময় আগত আমি এইখিনি দি দিম আৰু দি পিনে 1 মিনিট সময় উতলাই দিম গেছৰ পৰা নমোৱাৰ আগে আগে কেইটা 3টা কেঁচা জলকীয়া এনেদৰে ফালি দি দিছোঁ হৈ গৈছে আমাৰ বইল মাছৰ তৰকাৰীখন আপোনালোকেও এবাৰ নিশ্চয় ট্ৰাই কৰি চাব খাবলৈ খুব ধুনীয়া হোৱাৰ লগতে হেল্ডিও হয় ভিডিঅ'টো সঁচাকৈ কেনে পালে জনাবলৈ নাপাহৰিব